আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুৰ ৰহমানে। অসমত কৰোণা আক্ৰান্ত ব্যক্তিৰ সংখ্যাই 45,000 অতিক্ৰম কৰিছে। ইয়াৰ সমান্তৰালকৈ এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 33,428গৰাকী হৈছে। ৰাজ্যখনত 11,735গৰাকী লোক চিকিৎসাধীন হৈ থকাৰ বিপৰীতে এই ৰোগত আক্ৰান্ত হৈ এতিয়ালৈকে 109জন ৰোগীৰ মৃত্যু হৈছে। স্বাস্থ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে। ইফালে ৰাজ্য চৰকাৰে ঘোষণা কৰা তৃতীয় পৰ্যায়ৰ আনলক প্ৰক্ৰিয়াৰ অধীনত কালিৰে পৰা গুৱাহাটী মহানগৰীৰ লগতে সমগ্ৰ ৰাজ্যৰে শ্বপিং মল, হোটেল, ৰেষ্টুৰাণ্ট, জিম, ব্যৱসায়িক প্ৰতিষ্ঠান আদি পুনৰ মুকলি কৰা হৈছে। অৱশ্যে পূৰ্বৰ দৰে সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন অব্যাহত থাকিব। আনহাতে কোভিড 19ৰ প্ৰাদুৰ্ভাৱ ৰোধ কৰাৰ বাবে সমগ্ৰ ৰাজ্যজুৰি কোভিড পৰীক্ষা প্ৰক্ৰিয়া দ্ৰুততৰ কৰি তোলা হৈছে। আজিৰ দিনটোতে ৰাজ্যখনত 50,000 নমুনা পৰীক্ষা কৰাৰ বাবে লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। আনহাতে সামৰিক বাহিনীৰ লগতে অৰ্ধসামৰিক বাহিনীৰ লক্ষণযুক্ত কোভিড আক্ৰান্তসকলৰ ভিতৰৰ আৰোগ্য লাভ কৰাসকলে প্লাজমা দান কৰি চৰকাৰক সহায় কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে। ৰাজ্যখনত এতিয়ালৈকে 190জন ব্যক্তিয়ে প্লাজমা দানৰ বাবে আগবাঢ়ি আহিছে। স্বাস্থ্য পৰীক্ষাৰ পিছত 89জন লোকক উপযুক্ত বিবেচনা কৰি এতিয়ালৈকে 125 ইউনিট প্লাজমা সংগ্ৰহ কৰা হৈছে আৰু কোভিড আক্ৰান্ত 115জন লোকক প্লাজমা দিয়া হৈছে। কোভিড 19ৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে যোৱা 15 মাৰ্চৰ পৰা ৰাজ্য চৰকাৰে শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ ছাত্ৰীসকলে সন্মুখীন হোৱা ক্ষতিপূৰণ কৰিবলৈ শিক্ষা বিভাগে প্ৰথম শ্ৰেণীৰ পৰা 10ম শ্ৰেণীলৈ শৈক্ষিক পঞ্জীৰ সংশোধন ঘটাব। ৰাজ্যৰ প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়সমূহৰ নতুন শৈক্ষিক বৰ্ষ সন্দৰ্ভত জাৰি কৰা আনুষ্ঠানিক অধিসূচনাত এই কথা প্ৰকাশ কৰা হৈছে। ইতিমধ্যে শিক্ষা বিভাগে চলিত শৈক্ষিক বৰ্ষ 3 মাহ বৃদ্ধি কৰিছে। একেদৰে ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা প্ৰতিষ্ঠান NCERTয়ে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ সহযোগত সাম্প্ৰতিক সময়ত ছাত্ৰ ছাত্ৰী, অভিভাৱক তথা শিক্ষক সকলোৰে সুবিধা হোৱাকৈ আৰু তেওঁলোকে ঘৰতে হাতত ল'ব পৰাকৈ কেতবোৰ বিকল্প শৈক্ষিক প্ৰক্ৰিয়াও আৰম্ভ কৰিছে। ইফালে দেশত কৰোণা ৰোগৰ পৰা সুস্থ হৈ উঠা ব্যক্তিৰ সংখ্যা 12,30,509 হৈছেগৈ। কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে এই কথা জানিবলৈ দি কয় যে এতিয়ালৈকে এই ৰোগত আক্ৰান্ত মুক্ত ব্যক্তিৰ 66.3% আৰোগ্য লাভ কৰিছে। যোৱা 24 ঘণ্টাত প্ৰায় 52,000 নতুন ৰোগীকে ধৰি দেশত মুঠ 18,50,745গৰাকী ব্যক্তি এই ৰোগত আক্ৰান্ত হোৱা বুলি সূত্ৰটোৱে জানিবলৈ দিছে। ডিব্ৰুগড়ৰ খনিকৰত আজি 150খন বিচনাযুক্ত এক কোভিড কেয়াৰ চেণ্টাৰ মুকলি কৰা হয়। কেন্দ্ৰীয় খাদ্য সংসাধন উদ্যোগ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে, অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকা আৰু জিলা প্ৰশাসনৰ বিষয়াসকলৰ উপস্থিতিত এই কেন্দ্ৰটো উদ্বোধন কৰে। উল্লেখযোগ্য যে একেটা চৌহদতে 150খন বিচনাযুক্ত আন এটা কোভিড কেয়াৰ চেণ্টাৰ অহা 3-4 দিনৰ ভিতৰত সাজু কৰি তোলা হ'ব। অনুষ্ঠানৰ পিছত ৰাজ্যখনৰ স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী শ্ৰী হাজৰিকাই জিলাখনত এই ৰোগৰ চিকিৎসা সম্পৰ্কীয় বিভিন্ন দিশ সম্পৰ্কত জিলা প্ৰশাসন আৰু অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ সৈতে আলোচনা কৰি সোনকালেই চিকিৎসা মহাবিদ্যালয়খনৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা নাৰ্ছ প্ৰেৰণৰ ব্যৱস্থা কৰা হ'ব বুলি জানিবলৈ দিয়ে। ইফালে দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়াই গুৱাহাটীৰ পৰা অহা সকলো ব্যক্তিৰ স্ক্ৰীনিং আৰু হোম কোৱাৰেণ্টাইন বাধ্যতামূলক বুলি পূৰ্বতে জাৰি কৰা এক নিৰ্দেশ কালি প্ৰত্যাহাৰ কৰে। কেন্দ্ৰীয় চৰকাৰৰ তথ্য আৰু অনাতাঁৰ সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে আজি ডিডি আছাম নামৰ দূৰদৰ্শনৰ এটা 24 ঘণ্টীয়া চেনেল মুকলি কৰে। এই উপলক্ষে দিয়া এক ভাষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক্ট এছিয়া নীতি আৰু অসমৰ সামগ্ৰিক উন্নয়নৰ প্ৰতি থকা দায়বদ্ধতাৰ ফলশ্ৰুতিত মুকলি হোৱা এই চেনেলটোৱে ৰাজ্যখনৰ জনসাধাৰণক বিভিন্ন ক্ষেত্ৰত সহায় কৰিব বুলি মন্ত্ৰী শ্ৰী জাভড়েকাৰে মত প্ৰকাশ কৰে। অনলাইন যোগে কৰা এই চেনেলৰ উদ্বোধনী অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অংশগ্ৰহণ কৰে। অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী শ্ৰী সোণোৱালে কয় যে এই চেনেলৰ জৰিয়তে প্ৰচাৰিত অনুষ্ঠানৰ দ্বাৰা ৰাজ্যখনৰ জনসাধাৰণ বিভিন্ন চৰকাৰী উন্নয়নমূলক আঁচনি তথা কাম কাজৰ বিষয়ে অৱগত হ'ব পাৰিব। অসম ৰাজ্যিক পৰিবহণ নিগমে প্ৰতি সোম আৰু মঙলবাৰে আন্তঃজিলা যাতায়াতৰ বাবে বাছ সেৱা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে। নিগমৰ পৰিচালন সঞ্চালক আনন্দ প্ৰকাশ তিৱাৰীয়ে এই কথা প্ৰকাশ কৰি কয় যে যাত্ৰীসকলে ASTC ৰেড বাছ এপ্লিকেচনৰ জৰিয়তে টিকট ক্ৰয় কৰিব পাৰিব আৰু যাত্ৰীৰ সংখ্যা বৃদ্ধিৰ অনুপাতে বাছৰ সংখ্যাও বৃদ্ধি কৰা হ'ব। আকাশবাণীৰ বাতৰি সেৱা বিভাগৰ সঞ্চালক প্ৰধান হিচাপে ভাৰতীয় তথ্য সেৱাৰ বিষয়া জয়দীপ ভাটনাগৰে আজি কাৰ্যভাৰ গ্ৰহণ কৰে। ইতিমধ্যে অৱসৰ গ্ৰহণ কৰা সঞ্চালক প্ৰধান ইৰা যোশীৰ স্থানত কাৰ্যভাৰ গ্ৰহণ কৰা শ্ৰীভাটনাগৰে ইয়াৰ পূৰ্বে প্ৰচাৰ ভাৰতীৰ